কৃষ্ণ শংকৰ গুৰু হৰি ৰাম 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 কৃষ্ণ নামান্নয় কিহেন শব্দ ইটো পৃথিৱী বাচক ভৈল নয়ানন্দ তত্ত্বৱতয় দুয়ো এক পদ ভৈলে পৰম ব্ৰহ্ম ৰূপ কৃষ্ণ নাম আনন্দ কমাত কৰয় ঈশ্বৰৰ পদ সেৱা কৰন্তে জীৱৰ যত কৃষকতা গুচয় নিৰন্তৰ এহি হেতু তেখে জানা ঈশ্বৰক বুলি কৃষ্ণ প্ৰসিদ্ধ অনয় মনোহৰ নিৰন্তৰে নিজানন্দ সুখ পৰিপূৰ্ণ ৰূপ অখণ্ডত আনন্দনো গোচয় এতেকে সদানন্দ নিতানন্দ নামে ইটো ঈশ্বৰক বুলি নিশ্চয় কৈখ পদ ভৈল ব্ৰহ্মা বিষ্ণু মহেশ্বৰ প্ৰতি তিনিও অনয় পদে নাৰায়ণে তিনি কো আশ্ৰয় চান্দি এহি হেতু কেশৱ বোলয় ঈশ্বৰ কৃষ্ণৰ পদ সেৱন্তে জীৱৰ শ্ৰুতি গুচয় সংসাৰৰ ভূত এহি হেতু তেখে জানা যতে কম সন্ত সবে ঈশ্বৰক বুলন্ত অচ্যুত ঈশ্বৰ কৃষ্ণৰ পদে ভজিয়া অধম সবে আতিশয় হুয় উত্তম এহি হেতু তেখে জানা লোকত প্ৰসিদ্ধ ভৈল ঈশ্বৰৰ নাম নৰোত্তম ঈশ্বৰক জানি নৰে ভজিয়া মায়া কতৰে সিংহ যেন ভ্ৰমন্ত নিভয় এতেকে ঈশ্বৰৰ নাম নৰসিংহ
ভৈল মহাজন সকলে কয় ঈশ্বৰৰ পাদ পদ্ম ভজি শুদ্ধ চিত্ত হুয়া অধমোতে জয় বামা নয় এহি হেতু তেখে থাকি নিৰন্তৰে মহাজনে ঈশ্বৰক বামন বোলয় মুখ্য আদি কৰি সুখ ঈশ্বৰ সেৱাৰ জানা অনু একো নুহি সমখৰ এহি হেতু মহাজনে জানিবা পৰমানন্দ নাম ধৰি আচন্ত ঈশ্বৰ যিহেতু কৃষ্ণকে আত্মা এতেকে জীৱৰ ৰাখি নিৰন্তৰে আনন্দ লভয় এহি হেতু সবানন্দ নাম ধৰি আছা হৰি মহাজনে জানিবা নিশ্চয় যি কাৰণে নাৰায়ণে পঞ্চভূতে পঞ্চবৰ্ণ মালা পিন্ধি প্ৰকাশ কৰন্ত এহি হেতু নিৰন্তৰে জানিবা বনমালী নাম ধৰি আছা ভগৱন্ত ঈশ্বৰে সেৱাৰ সুখ লভিয়া ইন্দ্ৰিয় জন্য সুখ জীৱে অধষ্ঠিত কৰে এহি কাৰণত সবে জানিবা অধ্যক্ষ নাম ধৰি আছা দামোদৰে চৈতন্যত কৰি পৰ মায়াত উপজি যত আছে তাক ৰমা অন্ত হৰি এহি সেইকাৰণে জানা পৰম ঈশ্বৰ প্ৰভু পৰশুৰাম নাম আছা ধৰি চৈতন্য শক্তিৰ দ্বাৰে ইটো জড় জগতক ৰমা অন্ত কৰ্ম অনুৰূপে এতেকে ঈশ্বৰৰ পৰম প্ৰসিদ্ধ ৰাম
নাম আক জানিবা স্বৰূপে অনন্ত চৈতন্য আত্মা সদানন্দ ঈশ্বৰত যোগীজনে সদায় ৰময় এহি হেতু ৰাম পদে পৰম ব্ৰহ্ম স্বৰূপক কৰে ৰাম নামৰ অন্নময় কৃষ্ণ দুলৰী নামান্নয় স্মৰণ মাত্ৰকে যিহেতু দুৰ্ঘোৰ সংসাৰ দুখ হন্ত এহি হেতু তেখে ঈশ্বৰক হৰি বুলয় যত মহন্ত আত্মাৰূপে জানা ইটো জগতত আচন্ত হুয়া প্ৰৱেশ এহি হেতু তেখে ঈশ্বৰক বিষ্ণু বুলি নাম বিশেষ ইন্দ্ৰিয় বৰ্গত যিহেতু ঈশ্বৰ আচন্ত হুয়া প্ৰৱেশ এতেকে মহন্ত সকলে বুলয় ঈশ্বৰক ইহিকে অন্তৰ্যামী ৰূপে যিহেতু জীৱক সুখ দুখ ভুঞ্জান্ত এতেকে পৰ আত্মা নাম ধৰি আচন্ত প্ৰভু অনন্ত পৰম ঈশ্বৰ স্বৰূপে জীৱৰ আচন্ত হুয়া আশ্ৰয় এতেকে তাংক বুলি নাৰায়ণ নামৰ দিব্যনয় অহংকাৰ আদি একোৱে উপাধি কৰিতে নপাৰে চন এহি কাৰণে মহন্ত সকলে বোলে তাংক নিৰঞ্জন সত্য ৰজতম তিনি গুণ বিধি লুপ্ত তাংক নকৰয় সেহি কাৰণে বেদ শাস্ত্ৰগণে বোলে তাংক নিয়াময় যথেক প্ৰাকৃত আকাৰ বৰ্জিত ভৈলন্ত যিহেতু হৰি সেহি হেতু দেখে নিৰাকাৰ নাম আচন্ত ঈশ্বৰে ধৰি মা পদে লক্ষ্মী দেৱীক বুলয় তাহান স্বামী ঈশ্বৰ এতেকে তাংক বুলয় মাধৱ
মহাজনে নিৰন্তৰ জনা পদে মায়া দেৱীক বোলয় ভক্তৰ মায়া মদন্ত এহি হেতু দেখে জনাৰ্দন নাম ধৰি আছে ভগৱন্ত মধুমতী মায়া মত্ৰ কৰায়া আছে যত জীৱগণ ভক্তৰ মায়াক পীড়ন নিমিত্তে বোলয় মধুসূদন ভূপদে বেদ ইন্দ্ৰিয়ক বুলি কৰন্ত তাংক পালন এতেকে তাংক বোলয় গোপাল জানিবা মহাজন ইন্দ্ৰ আদি দেৱে গুৰ ইন্দ্ৰ পাতি কৰিলন্ত অভিষেক পৰম প্ৰসিদ্ধ গোবিন্দ নামক ধৰিলা হৰি প্ৰত্যেক দেখে কালে তাংক একোৱে প্ৰকাৰে কৰিতে নপাৰে আদি এতেকে খেতান পৰম প্ৰখ্যাতত শুই আছে নাময় নাদি যত বেদবাদী বেদক বিচাৰি কৰিতে নপাৰে অন্ত এহি হেতু দেখে ঈশ্বৰৰ নাম প্ৰসিদ্ধ হৈল অনন্ত অধম পুৰুষ হুয় উত্তম ভজিয়া যাৰ চৰণে পুৰুষোত্তম নামক ধৰিয়া আচন্ত এহি কাৰণে সিয় পদেইতো দেহক বোলয় অক্ষৰ শব্দে ব্ৰহ্ম দুইটো কৰিতো উত্তম নিমিত্তে প্ৰখ্যাত পুৰুষোত্তম প্ৰকৃতি পুৰুষ দুয়োটো কৰি পৰ দুইহানো নিজ কাৰণ পৰম ঈশ্বৰ নামক ধৰিয়া আছা তাতে নাৰায়ণ কৰ্মনুসাৰে ইটো জগতক পালন্ত হৰি সাক্ষাৎ এহি হেতু দেখে জগন্নাথ নাম আচন্ত হুয়া প্ৰখ্যাত ঈশ্বৰৰ সেৱা কৰন্তে জীৱৰ গুচয় মায়াৰ ভ্ৰম ব্ৰহ্ম পদে শুদ্ধ জীৱক বোলয় ঈশ্বৰক পৰম ব্ৰহ্ম অন্তৰ্যামী ৰূপে জীৱ আদি কৰি নিয়ম
অন্ত সমস্তক এহি হেতু তেখে পৰমাত্মা পদে বুলি জানাই ঈশ্বৰক ব্ৰহ্ম পৰম আত্মা কৰি আজি হেতু ঐশ্বৰ্যৰ নাহি অন্ত এহি হেতু মহা মহন্ত সকলে বোলে তাংক ভগৱন্ত নিজ ভক্ত পদে গৰু গৰ্ধ বজ কৰিলা হৰি যিহেতু সেহি কাৰণে মহন্তে হৰিক বুলয় গৰুৰ কেতু কাল মায়া আদি যাহাৰ মনক কৰিতে ন পাৱে কুণ্ঠ এহি কাৰণে ঈশ্বৰৰ নাম প্ৰসিদ্ধ ভৈল বৈকুণ্ঠ জগতত কৰি আচন্ত নিবাস জগতো তান্তে বসয় এতেকে খেতাংক বুলি বাসুদেৱ নামৰ ইটো অন্নবয় সদানন্দ আত্মা চৈতন্য অনন্তে যিহেতু যোগীৰময় এতেকে খেৰাম পদে পৰম ব্ৰহ্ম ৰূপক বুলি নিশ্চয় চৈতন্য স্বৰূপে যিহেতু সদায় ৰমা অন্ত জগতক এতেকে ৰাম সুমধুৰ পদে বুলি জানাই ঈশ্বৰক হৰিপদ সেৱা নকৰে নিমিতে মাৰে বান্ধি ফুৱাবে তাবত মায়াক নকৰে হৰিত শৰণ নলয়ে যাৱে কৃষ্ণ।